মোৰ ইউটিউব চেনেললৈ আপোনালোকক পুনৰ স্বাগতম। বন্ধুসকল, আজি এটা আপেলৰ ছবি আঁকো। ছবিটো আঁকোতে মই এক্ৰাইলিক কালাৰ ইউজ কৰিছোঁ আৰু সৰু কেনভাছৰ টুকুৰা এটা। মই এইকেইডাল ব্ৰাছ ইউজ কৰিছোঁ। ইয়াত কেইডালমান ফ্লেট ব্ৰাছ আৰু দুডাল ৰাউণ্ড ব্ৰাছ আছে, সৰু পইণ্টেড। বন্ধুসকল, ভিডিঅ'টো একদম শেষলৈকে চাব। চাই উঠি মোক কমেণ্ট কৰিব ছবিখন কেনেকুৱা হৈছে, আৰু লগতে যদি ভাল পায় তেতিয়াহ'লে ভিডিঅ'টো লাইক কৰিব, লগতে শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব। আৰু মোৰ আহিবলগীয়া ভিডিঅ'সমূহ আপোনালোকে পাবলৈ বেল আইকনটো যেনে তেনে প্ৰেছ কৰিব। আহক এতিয়া আৰম্ভ কৰোঁ। মই ডাৰ্ক ছাইডৰ পৰা আৰম্ভ কৰিছোঁ ছবিখন আঁকোতে। ডাৰ্ক ছাইডটোত মই অকণমান ৰেডৰ লগত ব্লেক মিক্স কৰি বেছি ডাঠ কৰি দিছোঁ। এটা ছাইডত সদায় লাইট থাকে আৰু এটা ছাইডত সদায় ডাৰ্ক থাকেই, আৰু লাইট ছাইডটোত লাহে লাহে লাইট কৰি গৈ থাকিম যেতিয়া আঁকি গৈ থাকিম। ভিডিঅ'টো স্কিপ নকৰাকৈ লাহে লাহে চাব, অকণমান ধৈৰ্য ধৰি বন্ধুসকল। কিছু অংশত মই অকণমান ফাষ্ট ফৰৱাৰ্ড কৰি দিছোঁ ভিডিঅ'টো, যাতে আপোনালোকৰ আমনি নালাগে। ৰাইট ছাইডত লাহে লাহে লাইট কৰি গৈ আছোঁ, গল্ডেন য়েলো আৰু হোৱাইট মিক্স কৰি। মই আপেলৰ বাকলিৰ যিটো পেটাৰ্ণ সেইটো দিবলৈ চেষ্টা কৰিছোঁ ইয়াত।